নমস্কাৰ সমূহ অসমবাসী ডেকা ইউটিউব চেনেলত স্বাগতম জনালোঁ কি খবৰ আপোনালোকৰ নিশ্চয় ভাল আৰু মোৰো ভাল দিয়ক আপোনালোকে থানবাখন দেখি গম পাব আজি ভিডিঅ'টো কিয় অকণমান হ'বলৈ আহিছিল আৰু আজিৰ ভিডিঅ'ৰ মেইন বিষয় হ'ল এতিয়া প্ৰসিদ্ধ অসম বিখ্যাত বৰপেটাত থকা কীৰ্তন ঘৰ চাবলৈ আহিছোঁ ৰেডি একদম গতিকে আপোনালোকক সম্পূৰ্ণ দেখাম এই কীৰ্তনঘৰ আৰু ইয়াতে হয় অসম ঘৰ গতিকে আপোনালোকক সম্পূৰ্ণ কি কি আছে তাত মানে কীৰ্তনঘৰত মানে গোটেই দেখাম গতিকে ভিডিঅ'টো আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈ স্কিপ নকৰাকৈ চাব মজা হ'ব গতিকে বলক এতিয়া ফ্ৰেণ্ডছ ফাইনেল আমি আহি পালোঁ এই বৰপেটা কীৰ্তন ঘৰৰ এই প্ৰৱেশদাৰ দেখিছে আপোনালোকে সুন্দৰ প্ৰৱেশদ্বাৰ গতিকে ইয়াৰ তলত আমি যাম গতিকে আপোনালোকক সম্পূৰ্ণ দেখুৱাম গতিকে ভিডিঅ'টো চাই ৰাখিব আপোনালোকৰ এটা কীৰ্তন ঘৰত যদি আপোনালোকে ভিতৰত যাব বিচাৰে তেতিয়াহ'লে কিন্তু প্ৰথমতে এই থুটি পোছাক চব মানে যিটো অসমীয়া সাজ পোছাক সেইটো কিন্তু বাধ্যতামূলক গতিকে আপোনালোকে আহিব আৰু তেতিয়া মানে কাৰ্যালয়ত যাব আৰু তাত মানে চব চুটি এভ্ৰিথিং আছে গতিকে আপোনালোকে ল'ব পাৰিব আৰু ভিতৰলৈ যাব পাৰিব নিশ্চয় চব চাব পাৰিব গতিকে এইটো মেইন বস্তু আপোনাৰ পৰম্পৰা সদায় মানে সেৱা কৰিব ফ্ৰেণ্ডছ এই বৰপেটা এই কীৰ্তন ঘৰৰ মেইন সত্ৰখন আহি পালোঁ গতিকে আপুনি দেখিছে প্ৰথম প্ৰথম সেৱা সেৱাটো জনালো গতিকে এতিয়া ভিতৰৰ ভাগত যাম আৰু সম্পূৰ্ণ দেখা থাকিম আপোনালোকক আৰু আহিলে প্ৰথমতে ইয়াত আপুনি দেখিছে এখেতে থাকেই গতিকে নিশ্চয় আহিব আৰু ইয়াৰ পৰা সেৱা এটা ল'ব আৰু এতিয়া ভিতৰৰ ভাগত দেখাম আপোনালোকৰ কি কি আছে গতিকে এই যি বৰপেটা কীৰ্তন হোৱাৰ সত্ৰ আছে এই সত্ৰখন মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱক স্থাপন কৰিছিল আৰু এই আৰু আপোনালোকক দেখাই আছোঁ এই তিনিখন সত্ৰ এতিয়া ইয়াত লগ হৈ আপোনাৰ দেখিছে উত্তৰে কমলাবাৰী মাদৰখন বৰপেটা আৰু দক্ষিণে মধুপুৰ সত্ৰখনৰ ভিতৰৰ ভাগত আছোঁ আপোনালোক দেখাই আছোঁ সত্ৰখনতো দেখাইলোঁ গতিকে ভিতৰৰ ভাগৰ দৃশ্যটো চাওকচোন আপোনালোকে এইটো সুন্দৰ দৃশ্য আপোনালোকে চাওক আৰু এয়া প্ৰকাণ্ড প্ৰকাণ্ড খূটা তুলসীৰ খুটা দেখিছে প্ৰকাণ্ড প্ৰকাণ্ড দেখিছে অৰুণ পক্ষী মহা আৰু এয়া হনুমান গতিকে আমাৰ প্ৰত্যক্ষ কৰিছে চাওক আপোনালোকে সুন্দৰ সুন্দৰ দৃশ্য চাওক আপোনালোকে ঘৰৰ এই মানে মেইন মানে জেগাত আহিছো গতিকে আপুনি দেখিছে আৰু এই ছাতীত দেখিছে প্ৰত্য়ক্ষ কৰিছে মাৰা দেৱে জ্বলুৱাই সেই সময়ৰ ছাতি এতিয়ালৈ জ্বলি আছে আপোনাৰ দেখিছে প্ৰত্য়ক্ষ কৰিছে চাওক ফ্ৰেণ্ডছ যেতিয়া দৌল দৌল উৎসৱ হয় শ্ৰীকৃষ্ণৰ মানে দৌল এই যিটো হয় এতিয়া মানে মেইন উৎসৱ এই মানে সত্ৰখনৰ ভিতৰত নি নোচোৱা হয় গতিকে এইটোৱে মেইনছ এয়া মুখ্যমন্ত্ৰী মানে সেই সেই চাইডে জ্বলাব পাৰি আৰু এই কীৰ্তন ঘৰৰ ঠিক মানে কি বেৰত লিপিবদ্ধ কৰা দেখিছে আপোনালোকে সুন্দৰ চিত্ৰ শ্ৰীকৃষ্ণই মানে কি কি কৰিছিল মানে অসুৰ ব্ৰত হওক চব যি যি কৰিছিল শ্ৰীকৃষ্ণৰ জীৱনত গতিকে প্ৰত্যেকখিনি ইয়াত লিপিবদ্ধ আছে গতিকে আপুনি দেখাইছোঁ ইয়াত দেখিছে প্ৰকাশৰ ব্ৰত প্ৰকাশৰ ব্ৰত এনেকৈ মানে শ্ৰীকৃষ্ণৰ কালিয়া দমন গোবৰ্ধন পূজা এনেকৈ চাওক সুন্দৰ লিপিবদ্ধ আছে গোবৰ্ধন ধৰণ ইন্দ্ৰ গতিকে দেখিছে চাওক আপোনালোকে গোপীৰ বস্ত্ৰ হৰণ এনেকৈ চব আছে মানে শ্ৰীকৃষ্ণৰ জীৱনত যি যি আছিল বলৰাম শ্ৰীকৃষ্ণই এনে দেখিছে সুন্দৰ এটা দৃশ্য চাওক আপোনালোকে চন্দন দান এনেকৈ বহুত আছে কুপলী বট এনেকৈ কৰিছে কাৰাগাৰত যেতিয়া শ্ৰীকৃষ্ণ জন্ম হৈছিল দৈৱী ঘৰত তেতিয়াও সুন্দৰ চিত্ৰ মানে অংকন কৰা আছে আপোনাৰ দেখিছে আৰু কংস এই ৰংগমঞ্চ এনেকৈ আছে বহুত চাওক আপোনালোকে কংসবট ত্যাগদেৱ মানে দৈৱী কিনাৰত এতিয়া চাওক আপোনালোকে আপোনাৰ দেখিছে এই কীৰ্তন ঘৰৰ আগখিনিত এইটো সুন্দৰ পুখুৰী আৰু ইয়াত দেখিছে শ্ৰীকৃষ্ণ দেখিছে আৰু কালিয়া দামৰ এই সৰ্বখনৰ সৰ্পটোৰ নাম গতিকে আপুনি দেখিছে আৰু যেতিয়া মানে কি গৰু শ্ৰীকৃষ্ণটো গৰুখে আছিল ন সকলোৱে জানে গতিকে তেতিয়া মানে গৰুবিলাক মানে কি এই কালেদহনে মানে বিষ লৈ আছিল মানে টানে টানি খাইছিল মানে খাইছিল তেতিয়া মানে শ্ৰীকৃষ্ণ যেতিয়া গম পালাক কথাটো গম পাই মানে কি যেনে সাগৰত জাপ মানে মানি দিলাক মাৰি ৰচোন মানে এই মানে বিষ একদম সি অলপ যুদ্ধ কৰিছে আৰু শ্ৰীকৃষ্ণ যুদ্ধ কৰিছে এই কালেদামন অলপ যুদ্ধ কৰি অৱেষৰ কালেদামন মানে পৰাস্ত হৈ তাৰপিছত শ্ৰীকৃষ্ণই মানে গোটেইখিনি কৰি দিছে আপুনি দেখিছে শ্ৰী মথুৰাম দাস বুঢ়া এটাৰ ভিটি আৰু এই প্ৰথম সত্ৰাধিকাৰ তেখেত গতিকে ইয়াত স্থাপন কৰা আছে দেখিছে আপোনালোকে ত' ফ্ৰেণ্ডছ আপুনি দেখিছে এই শ্ৰীৰাম আটাৰ ভিথি দেখিছে আপোনালোকে মহাপুৰুষ শ্ৰী শ্ৰী মাধেৱৰ প্ৰিয় শিষ্য আছিল শ্ৰীৰাম আটাৰ গুণটো ইয়াত মানে নিজ ইচ্ছামতে ইচ্ছামৃত্যুত গুচি গৈছে আপোনালোকে দেখিছে ফ্ৰেণ্ডছ চাওক আপোনালোকে সত্ৰখনৰ কাষতে আছে আপুনি দেখিছে যেতিয়া মানে দৌল উৎসৱ হয় ন গতিকে দৌল উৎসৱৰ সময়ত মানে কি শ্ৰীকৃষ্ণ দুটা শ্ৰীকৃষ্ণ ইয়াত এটা থোৱাই থোৱা হয় আৰু এই নেক্সট পাছত দেখিছে আপোনালোকে সেয়া তাত মানে শ্ৰীকৃষ্ণকো থোৱা হয় আৰু দেখিছে এয়া দুডাল দান্ধী যি আছে এই শ্ৰীকৃষ্ণক লৈ ইয়াতে মানে কি ছাইডত আপোনালোকৰ সাত পাক ঘূৰা হয় গতিকে আপোনালোকে প্ৰত্যক্ষ কৰিছে চাওক ফ্ৰেণ্ডছ সুন্দৰ সত্ৰ গতিকে অসম বিখ্যাত এই বৰপেটা সত্ৰ কীৰ্তনঘৰ আৰু অসম বিখ্যাত হোলী এই বৰপেটা কীৰ্তন ঘৰতে হয় গতিকে আপুনি দেখিছে এই ফিল্ডখন আপোনালোকে সম্পূৰ্ণ দেখুৱাই চাওকচোন আপোনালোকে আৰু ইয়াত আহিব সমূহ অসমবাসী আহিব অসমৰ এই বৰপেটাৰ নিচিনা এই যি হোলী হোলী ক'তো নহয় গতিকে অসম বিখ্যাত এই বৰপেটাতে হয় মানে কি এই সত্ৰখন ঠিক কাষতে শ্ৰী শ্ৰী মাধৱদেৱ শাস্ত্ৰ অধ্যয়নগৰ মানে কি ইয়াত মানে নাম প্ৰসংগ হয় গতিকে আপোনাৰ প্ৰত্যক্ষ কৰিছে ফ্ৰেণ্ডছ চাওক আপোনালোকে কেলিকটম বৃক্ষ শ্ৰীকৃষ্ণই এই সত্ৰখনে যেতিয়াৰ পৰা সেই হৈছিল স্থাপিত হৈছিল তেতিয়াৰ পৰা মানে এই বৃক্ষ এডাল আছিল আপোনালোক প্ৰত্যক্ষ কৰিছে গতিকে সুন্দৰ বৃক্ষ চাওক আপোনালোকে ভাইটি এজনক লগ পালো গতিকে অসমবাসীক অসমবাসী আহিব আৰু আপোনাৰ সকলোৱে কওঁ যে ইয়াতে অসম বিখ্যাত হোলী হয় গতিকে হোলীতো পিছপিৰা নিচিনা মানুহ হয় ইমান মানুহ হয় গতিকে বহুতে ভাল লাগে গতিকে সমূহ অসমবাসী আহিব ইয়াত আৰু হোলীত শংকৰদেৱ উদ্যানগৰ বৰ্তমান ভাগৱত কৰে আপোনালোকে প্ৰত্যক্ষ কৰি মঞ্চ আৰু এই ৰংগ মঞ্চত মানে যেতিয়া মানে হোলী হয় ন গতিকে ইয়াত মানে বহুত দূৰ দূৰ দিনৰ পৰা গায়ক নৃত্য চব লোকগীত চবেই মানে ইয়াত কৰে গতিকে হোলীৰ সময়ত আহিব ফ্ৰেন্স আৰু এতিয়া বহুত ভাল লাগিব বহুত ভাল লাগিব আৰু আহি মানে ইয়াৰ কীৰ্তন ঘৰতো দৰ্শন ল'ব আৰু গতিকে এই সুন্দৰ দৃশ্য চাওক আপোনালোকে সঁচাকৈ এটা মধুৰ সুন্দৰ পৰিৱেশ চাওক এই বৰপেটা কীৰ্তন ঘৰ আহি সঁচাকৈ বহুত ভাল লাগিছে আৰু নিজ জিলাত সঁচাকৈ গৌৰৱ অনুভৱ কৰোঁ অনুভৱ কৰোঁ কাৰণ এনেকুৱা সত্ৰ অসমৰ ক'তোৱে নাই গতিকে আপোনালোকে আপুনি দেখিছে এই সত্ৰীয়া সাংস্কৃতিক প্ৰশিক্ষণ প্ৰশিক্ষণ কেন্দ্ৰ গতিকে ইয়াত মানে নাচ গান চব এভ্ৰিথিং গোটেইখিনি মানে ইয়াত চ চলোৱা হয় শিকোৱা হয় গতিকে আমি দেখিছে আৰু এয়া ৰুম আপোনালোকৰ অতিথিশালা ইয়াত মানে যিসকল অতিথি আহে তেওঁলোকে মানে কি ইয়াত মানে আছে আৰু এতিয়া কামটো চলি আছে গতিকে কৰ্মচাৰীসকলক কৰি আছে আপোনালোকে প্ৰত্যেক কৰিছে দেখিছে চাওক যেতিয়া আছিল ইয়াতে আৰু আৰু দেখিছে আপোনালোকৰ এই মানে প্ৰৱেশদ্বাৰ গতিকে গুচি গৈছিল যাই মতে তাত মানে গা ধুইছিল গা ধুইছিল আপোনালোকে প্ৰত্যকা কৰিছিল তেওঁলোকৰ সম্পূৰ্ণ এই সত্ৰখন আৰু ইয়াত হলিহা ঠাই আৰু গোটেই সম্পূৰ্ণ দেখুৱালোঁ গতিকে কেনেকুৱা লাগিছে নিশ্চয় কমেণ্ট কৰি জনাব আৰু আৰু ইয়াত আহিব সমূহ অসমবাসী এই সত্ৰ বিশাল সত্ৰখন আহিব অসম বিখ্যাত সত্ৰখন আহিব ইয়াতে হোলী হয় হোলী সময়তে আহিব গতিকে যিসকল এন ডেকা ব্লগছ নতুনকৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু কাষত থকা বেলৰ টি পি অন কৰি দিব গতিকে সমূহ অসমবাসীক ধন্যবাদ জনালোঁ